ক্লেইম যাৰ অসমীয়া অৰ্থ হৈছে দাবী কৰা যেনে ৰাম ক্লেইমছ ডেট হি ইজ ৰিচ ৰাম ক্লেইমছ ডেট হি ইজ ৰিচ ৰামে দাবী কৰিছে যে সি ধনী হেল্ল' এভৰিৱান মই গীতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ উইথ জেবিলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত মই আপোনালোকৰ বাবে লৈ আহিছোঁ কেইটামান সদায় ব্যৱহাৰ কৰি থকা ইংৰাজী শব্দ আৰু ইয়াৰ অসমীয়া অৰ্থ দুটাকৈ বাক্য উদাহৰণৰ সৈতে যিবোৰ বাক্য আমি সদায় ব্যৱহাৰ কৰিব পৰাৰ লগতে তাত ব্যৱহাৰ হোৱা কেইটামান নতুন শব্দৰ অৰ্থও আমি আজিৰ ভিডিঅ'ত শিকিবলৈ পাম এতিয়া বলক নহ'লে পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথম শব্দটো হৈছে সেভ যাৰ এটা অৰ্থ ৰক্ষা কৰা আনটো হৈছে সঞ্চয় কৰা যেনে টম সেভড এভৰিবডি টম সেভড এভৰিবডি টমে প্ৰত্যেকজন ব্যক্তিকে ৰক্ষা কৰিছিল বা টমে প্ৰত্যেকজন ব্যক্তিকে বচাইছিল He saved money for the trip. He saved money for the trip. তেওঁ ভ্ৰমণৰ বাবে টকা সঞ্চয় কৰিছিল দ্বিতীয় শব্দটি হৈছে himself যাৰ অৰ্থ তেওঁ নিজে বা স্বয়ং যেনে he laughed at himself. He laughed at himself. তেওঁ নিজে তেওঁৰ ওপৰত হাঁহিছিল The deer tried to save himself from the tiger. The deer tried to save himself from the tiger. হৰিণটোৱে নিজকে বাঘটোৰ পৰা বচোৱাৰ চেষ্টা কৰিছিল তৃতীয় শব্দটি হৈছে another যাৰ অসমীয়া অৰ্থ অন্য এটা বা আন এজন যেনে I need another job. I need another job. মোক আন এটা চাকৰিৰ প্ৰয়োজন We helped one another. We helped one another. আমি এজনে আনজনক সহায় কৰিছিলোঁ চতুৰ্থ শব্দটি হৈছে ক্লেইম যাৰ অসমীয়া অৰ্থ দাবী কৰা যেনে ৰাম ক্লেইমছ ডেট হি ইজ ৰিচ ৰাম ক্লেইমছ ডেট হি ইজ ৰিচ ৰামে দাবী কৰিছে যে সি ধনী She falsely claimed that it was an accident. She falsely claimed that it was an accident. তাই মিছাকৈ দাবী কৰিছিল যে এইটো এটা দুৰ্ঘটনা আছিল পঞ্চম শব্দটি হৈছে more যাৰ অসমীয়া অৰ্থ অধিক যেনে she advised him to drink more milk. She advised him to drink more milk. তাই তেওঁক অধিক গাখীৰ খাবলৈ পৰামৰ্শ দিছিল I need more time. I need more time. মোক অধিক সময়ৰ প্ৰয়োজন বা মই অধিক সময় বিচাৰোঁ ষষ্ঠ শব্দটি হৈছে powerful যাৰ অসমীয়া অৰ্থ শক্তিশালী যেনে she is very powerful. She is very powerful. তাই বহুত শক্তিশালী Raju is more powerful than Raghu. Raju is more powerful than Raghu. ৰাজু ৰঘুতকৈ অধিক শক্তিশালী সপ্তম শব্দটি হৈছে here যাৰ অসমীয়া অৰ্থ ইয়াত বা ইয়ালৈ যেনে How did you get here? How did you get here? আপুনি ইয়াত কেনেকৈ আহি পালে What was he doing here? What was he doing here? তেওঁ ইয়াত কি কৰি আছিল অষ্টম শব্দটি হৈছে own যাৰ অসমীয়া অৰ্থ নিজৰ যেনে Ravi is like my own son. Ravi is like my own son. ৰবি মোৰ নিজৰ পুত্ৰৰ দৰে I make my own decisions. I make my own decisions. মই মোৰ নিজৰ সিদ্ধান্ত নিজে লওঁ নৱম শব্দটি হৈছে reflection যাৰ অসমীয়া অৰ্থ প্ৰতিবিম্ব যেনে She was looking at her reflection in the mirror. She was looking at her reflection in the mirror. তাই দাপোনত তাইৰ প্ৰতিবিম্বটো চাই আছিল Can you see your reflection in the water? Can you see your reflection in the water? আপুনি পানীত আপোনাৰ প্ৰতিবিম্বটো দেখিছেনে দশম শব্দটি হৈছে roar যাৰ অসমীয়া অৰ্থ গৰ্জন যেনে Did you hear the roar of the tiger? Did you hear the roar of the tiger? আপুনি বাঘটোৰ গৰ্জন শুনিছিলনে The lion opened its huge mouth and roared. The lion opened its huge mouth and roared. সিংহটোৱে তাৰ প্ৰকাণ্ড মুখখন মেলিছিল আৰু গৰ্জন কৰিছিল ভিডিঅ'টিত আলোচনা কৰা মূল শব্দকেইটিৰ বাহিৰেও আমি কেইটামান নতুন শব্দ ইয়াত দেখিবলৈ পাইছোঁ সেইকেইটা হৈছে everybody যাৰ অসমীয়া অৰ্থ প্ৰত্যেকজন ব্যক্তি money যাৰ অৰ্থ ধন বা টকা
ট্ৰিপ যাৰ অৰ্থ ভ্ৰমণ বা যাত্ৰা লাভ যাৰ অসমীয়া অৰ্থ হাঁহি ডিয়াৰ যাৰ অসমীয়া অৰ্থ হৰিণ ট্ৰাই যাৰ অসমীয়া অৰ্থ চেষ্টা নিড যাৰ অসমীয়া অৰ্থ প্ৰয়োজন জব যাৰ অসমীয়া অৰ্থ চাকৰি বা জীৱিকা হেল্প যাৰ অসমীয়া অৰ্থ সহায় ৰিচ যাৰ অসমীয়া অৰ্থ ধনী ফলছ যাৰ অসমীয়া অৰ্থ মিছা বা অশুদ্ধ এক্সিডেণ্ট যাৰ অসমীয়া অৰ্থ দুৰ্ঘটনা এডভাইচ যাৰ অসমীয়া অৰ্থ পৰামৰ্শ দিয়া গেট যাৰ অসমীয়া অৰ্থ পোৱা বা আহি পোৱা ডু যাৰ অসমীয়া অৰ্থ কৰা ডিচিজন যাৰ অসমীয়া অৰ্থ সিদ্ধান্ত লুক যাৰ অসমীয়া অৰ্থ চোৱা মিৰৰ যাৰ অসমীয়া অৰ্থ দাপোন ৱাটাৰ যাৰ অসমীয়া অৰ্থ পানী অপেন যাৰ অসমীয়া অৰ্থ মেলা বা খোলা হিউজ যাৰ অসমীয়া অৰ্থ প্ৰকাণ্ড মাউথ যাৰ অসমীয়া অৰ্থ মুখ ভিডিঅ'টি ভাল লাগিলে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব লগতে এনেকুৱা ভিডিঅ' আগলৈও পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ